যোৰহাটত মই সৰুৰে পৰাই ইংৰাজী মাতৃভাষাৰ দৰে সলসলীয়াকৈ কোৱাৰ এটি সপোন আছিল আৰু সেয়েহে মই যোৰহাটৰ বিভিন্ন স্পকেন ইংলিছ ইনষ্টিটিউচনত নিজৰ নামভৰ্তি কৰাইছিলোঁ কিন্তু তাত মই ইংৰাজী কোৱাৰ সেই ফ্লুৱেঞ্চিটো পাবলৈ সক্ষম হোৱা নাছিলোঁ কিন্তু অৱশেষত মই এনেকুৱা এটা ইনষ্টিটিউচন পাবলৈ সক্ষম হ'লোঁ য'ত মই ইংৰাজী কোৱাৰ সেই ফ্লুৱেঞ্চিটো পোৱাৰ লগতে জীৱনৰ বিভিন্ন দিশত সফল হ'বলৈ সক্ষম হ'লোঁ যেনে পাৰ্চনেলি ডেভেলপমেণ্ট ছেল্ফ কনফিডেন্স পাব্লিক স্পিকিং আদিৰ দৰে বিভিন্ন ক্ষেত্ৰত মই সফলতা লাভ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই ইনষ্টিটিউচনখনৰ নাম হৈছে IBM ইণ্টাৰনেশ্যনেল আৰু এই ইনষ্টিটিউচনখন ডিচিবিৰ তৰাজান যোৰহাটত অৱস্থিত এই ইনষ্টিটিউচনখন ISO চাৰ্টিফাইড ইনষ্টিটিউচন হয় ইয়াত BBC ট্ৰেইন ফেকাল্টিসকলৰ দ্বাৰা পাঠদান কৰা হয় ইয়াত স্পকেন ইংলিছ কোৱালিটি ৰেটিং স্কিল পাৰ্চনেলি ডেভেলপমেণ্ট ছেল্ফ কনফিডেন্স আদি শিকোৱাৰ লগতে মটিভেশ্যনেল ৱৰ্কশ্বপ অৰ্গেনাইজ কৰা হয় ইয়াৰ বয়সৰ কোনো সীমাবদ্ধতা নাই যিকোনো বয়সৰ লোকে ইয়াত আহি নিজৰ নামভৰ্তি কৰিব পাৰে আৰু শিক্ষা গ্ৰহণ কৰিব পাৰে কিন্তু আমি জানো যে অসমত ইংৰাজী কোৱাৰ সেই পৰিৱেশটো পাবলৈ অতি কঠিন আৰু এনেকুৱা এটা পৰিৱেশত মই IBM ইণ্টাৰনেশ্যনেল নিচিনা অনুষ্ঠান এখন পাবলৈ পাই নিজকে অতি সৌভাগ্যৱান বুলি অনুভৱ কৰোঁ য'ত মই ইংৰাজী কোৱাৰ সেই ফ্লুৱেঞ্চিটো পোৱাৰ লগতে জীৱনৰ বিভিন্ন দিশত সফল হ'বলৈ সক্ষম হ'লোঁ আৰু আপোনালোকেও যদি ইংৰাজী মাতৃভাষাৰ দৰে সলসলীয়াকৈ ক'ব বিচাৰে আৰু নিজৰ পাৰ্চেণ্টেজ ডেভেলপ কৰিব বিচাৰে তেনেহ'লে আপুনি আমাৰ ইনষ্টিটিউচনত আহি নিজৰ নামভৰ্তি কৰিব পাৰে ধন্যবাদ